মানুহৰ এই বিশ্বাস বোলা বস্তুটো বৰ আচৰিত দেই। তেওঁৰ গাত শিৱৰ লম্ভাটো খাটাং, আৰু এই কথাটো আমাৰ গাঁৱৰ সকলোৰে মংগলৰ কাৰণে হৈছে। তেখেতক ৰাইজৰ কাৰণে দি দে। আমাৰ চৰকাৰখনে ৰাজ্যখনৰ প্ৰগতিৰ বাবে কি কৰা নাই, এই ইমান ডাঙৰ কোম্পানীটোক আমি মাতি আনি সিহঁতৰ গাঁৱত বোলে ডাইনী ওলাইছে। এই ডাইনীজনীক মাৰিব লাগিব, বুজিছ? Sir, the chairman has come directly from the airport, sir. Oh, very keen to meet the Baba, sir. Che, Bhagwan to hai.